নমস্কাৰ বন্ধু বান্ধৱীসকল, আছাম জিকি আছামী চেনেললৈ স্বাগতম জনাইছোঁ। অসমৰ আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ চেনেললৈ যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অন কৰি আহক। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান মুঠ মাটিকালি কিমান? অপশ্যন নম্বৰ এ 340 বৰ্গ কিমি, অপশ্যন নম্বৰ বি 350 বৰ্গ কিমি, অপশ্যন নম্বৰ চি 440 বৰ্গ কিমি, অপশ্যন নম্বৰ ডি 450 বৰ্গ কিমি। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ 340 বৰ্গ কিমি। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান মুঠ মাটিকালি। নেক্সট প্ৰশ্ন, ডিব্ৰু চৈখোৱাক সংৰক্ষিত বনাঞ্চলৰ পৰা কিমান চনত অভয়াৰণ্যৰ মৰ্যাদা দিয়ে? অপশ্যন নম্বৰ এ 1996 চনত, অপশ্যন নম্বৰ বি 1986 চনত, অপশ্যন নম্বৰ চি 1988 চনত, অপশ্যন নম্বৰ ডি 1990 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি 1986 চনত। নেক্সট প্ৰশ্ন, কিমান চনত ডিব্ৰু চৈখোৱা অভয়াৰণ্যৰ ৰাষ্ট্ৰীয় মৰ্যাদাৰ সন্মান বহন কৰা হয়? অপশ্যন নম্বৰ এ 1911 চনত, অপশ্যন নম্বৰ বি 1999 চনত, অপশ্যন নম্বৰ চি 1990 চনত, অপশ্যন নম্বৰ ডি 2002 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি 1999 চনত ডিব্ৰু চৈখোৱা অভয়াৰণ্যক ৰাষ্ট্ৰীয় মৰ্যাদা সন্মান কৰা হয়। নেক্সট প্ৰশ্ন, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান কোন জিলাত অৱস্থিত? অপশ্যন নম্বৰ এ ডিব্ৰুগড় জিলা, অপশ্যন নম্বৰ বি শোণিতপুৰ জিলা, অপশ্যন নম্বৰ চি তিনিচুকীয়া জিলা, অপশ্যন নম্বৰ ডি এ আৰু চি। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত। নেক্সট প্ৰশ্ন, মানাহ ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত স্থান হৈছে? অপশ্যন নম্বৰ এ নগাঁও, অপশ্যন নম্বৰ বি চিৰাং, অপশ্যন নম্বৰ ডি বি আৰু চি, অপশ্যন নম্বৰ চি বাক্সা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি বি আৰু চি, চিৰাং আৰু বাক্সা। নেক্সট প্ৰশ্ন, ওৰাং বনাঞ্চল কিমান সংৰক্ষিত বনাঞ্চল মৰ্যাদা দিয়া হয়? অপশ্যন নম্বৰ এ 1970 চনত, অপশ্যন নম্বৰ বি 1980 চনত, অপশ্যন নম্বৰ চি 1962 চনত, অপশ্যন নম্বৰ ডি 1956 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি 1962 চনত ওৰাং বনাঞ্চলক সংৰক্ষিত বনাঞ্চল মৰ্যাদা দিয়া হয়। নেক্সট প্ৰশ্ন, ওৰাং সংৰক্ষিত বনাঞ্চল কিমান চনত অভয়াৰণ্যৰ মৰ্যাদা দিয়া হয়? অপশ্যন নম্বৰ এ 1985 চনত, অপশ্যন নম্বৰ বি 1965 চনত, অপশ্যন নম্বৰ ডি 1999 চনত, অপশ্যন নম্বৰ চি 1972 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ 1985 চনত ওৰাং সংৰক্ষিত বনাঞ্চলক অভয়াৰণ্যৰূপে মৰ্যাদা দিয়া হয়। নেক্সট প্ৰশ্ন, ওৰাং অভয়াৰণ্যক কিমান চনত ৰাজীৱ গান্ধী অভয়াৰণ্য হিচাপে নতুন নামাকৰণ কৰা হয়? অপশ্যন নম্বৰ এ 1995 চনত, অপশ্যন নম্বৰ বি 1992 চনত, অপশ্যন নম্বৰ চি 1994 চনত, অপশ্যন নম্বৰ ডি 1999 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি 1992 চনত। নেক্সট প্ৰশ্ন, ওৰাং অভয়াৰণ্য কিমান চনৰ ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা দিয়া হয়? অপশ্যন নম্বৰ এ 2001 চন, অপশ্যন নম্বৰ বি 1995 চন, অপশ্যন নম্বৰ চি 1999 চন, অপশ্যন নম্বৰ ডি 2005 চন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি 1999 চনত ওৰাং অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যান মৰ্যাদা দিয়া হয়। নেক্সট প্ৰশ্ন, নামেৰি ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত জিলা কি? অপশ্যন নম্বৰ এ শোণিতপুৰ, অপশ্যন নম্বৰ বি তেজপুৰ, অপশ্যন নম্বৰ চি মৰিগাঁও, অপশ্যন নম্বৰ ডি নগাঁও। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ শোণিতপুৰত নামেৰি ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত। নেক্সট প্ৰশ্ন, নদুৱাৰ বনাঞ্চলক কিমান চনত নামেৰি অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়া হয়? অপশ্যন নম্বৰ এ 1975 চন, অপশ্যন নম্বৰ বি 1985 চন, অপশ্যন নম্বৰ চি 1976 চন, অপশ্যন নম্বৰ ডি 2001 চন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি 1985 চনত। নেক্সট প্ৰশ্ন, নামেৰি অভয়াৰণ্যক কিমান চনত আনুষ্ঠানিকভাৱে ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা দিয়া হয়? অপশ্যন নম্বৰ এ 1995 চনত, অপশ্যন নম্বৰ বি 1997 চনত, অপশ্যন নম্বৰ চি 2001 চনত, অপশ্যন নম্বৰ ডি 1998 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি 1998 চনত।